অগপৰ নিৰ্বাচনী ৰণসিংহ এবাৰ দিল্লীলৈ এজন হলেও লোকসভাৰ সাংসদ পঠাবলৈ দৃঢ় সংকল্প আঞ্চলিক দল অগপৰ। ধেমাজিত এই মন্তব্য কৰিছে মন্ত্ৰী কেশৱ মহন্তই। লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত নটা বিধানসভা সমষ্টিক সামৰি ধেমাজিত অনুষ্ঠিত হয় অগপৰ বিশাল কাৰ্যকৰ্তা সন্মিলন। আগন্তুক লোকসভা তথা পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে দলটোক শক্তিশালী কৰাৰ লক্ষ্যৰে দলটোৱে আয়োজন কৰে এই কাৰ্যকৰ্তা সন্মিলন। অৱশ্যে এই পৰ্যন্ত ঠিৰাং হোৱা নাই কোন সমষ্টিত প্ৰাৰ্থী দিব অগপৰ। আজিৰ এই কাৰ্যকৰ্তা সন্মিলনত উপস্থিত থাকে মন্ত্ৰী অতুল বৰা, কেশৱ মহন্ত, জ্যেষ্ঠ নেতা তথা প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰী, পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক তথা অগপৰ সাধাৰণ সম্পাদক ৰমেন্দ্ৰ নাৰায়ণ কলিতা, চাবুৱা অভয়াপুৰীৰ বিধায়ককে ধৰি অগপৰ নেতাকৰ্মী। আৰম্ভণি কাৰ্যসূচী কিমানখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিম বা কত কত কৰিম সেই সম্পৰ্কে আমি এতিয়ালৈ সিদ্ধান্ত লোৱা নাই দলৰ মজিয়া। আৰু সিদ্ধান্ত লোৱাৰ পিছতেই আমি সেইমতে বিজেপিৰ লগত আমি আলোচনা কৰিম। আৰু আপোনালোকে জানেই যে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰৰ অংশীদাৰ আমি এন ডি এত আমি আছো, কাৰণ এতিয়া ডিলিমিটেশ্যন। আৰু ইয়াৰ সৈতে সামৰিছো আজিৰ ইভিনিং হেডলাইন্স। বিদায় লৈছো, মই কৃপাঞ্জলে, নমস্কাৰ। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মান।